নমস্কাৰ, বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ মলমাহৰ আন এটা ভিডিঅ'। আমি মলমাহত যিহেতু পূজা অৰ্চনা কৰি কোনো সুফল লাভ কৰিব নোৱাৰি, কিন্তু এইবাৰ মলমাহ পৰিলে শাওণ মাহতেই, আৰু শাওণ মাহটো আমি শিৱৰ পূজা অৰ্চনা কৰোঁ। গতিকে এই মলমাহত আমি শিৱৰ পূজা অৰ্চনা কৰিব পাৰিম নে নোৱাৰিম, বা আমি সুফল লাভ কৰিব পাৰোঁ নে নোৱাৰোঁ, এই বিষয়ে আলোচনা কৰিম। প্ৰথমতে এই মলমাহ আৰম্ভ হ'ব 31 আহাৰ 1431 ভাস্কৰাব্দ আৰু ইংৰাজীৰ 17 জুলাই 2023 চন সন্ধ্যা 5:12:53 পৰা, অৰ্থাৎ 18 জুলাইৰ পৰা এই মলমাহ আৰম্ভ হ'ব আৰু 30 শাওণ পৰ্যন্ত বুধবাৰ 16 আগষ্ট দিনৰ 1:31:06 এই মলমাহ থাকিব। অৰ্থাৎ মলমাহৰ নিবৃত্তি হ'ব 30 শাওণ 1431 ভাস্কৰাব্দ বুধবাৰ আৰু 16 আগষ্ট দিনৰ 1:51:06 যোৱাত। বছৰৰ প্ৰত্যেকটো মাহে একো একোজন ভগৱানৰ ওপৰত উৎসৰ্গিত, আৰু ঠিক তেনেদৰেই শাওণ মাহটো স্বয়ং শিৱৰ ওপৰত উৎসৰ্গিত কৰা হয়। আৰু শিৱৰ পূজা অৰ্চনা কৰা উচিত নে অনুচিত এই মলমাহত চাওঁ আহকচোন। যিহেতু শাওণ মাহটো স্বয়ং শিৱৰ, গতিকে এই মাহৰ সোমবাৰৰ দিনকেইটা হ'ল মহাদেৱৰ দিন, আৰু এই দিনকেইটাত আমি শিৱ পূজা কৰিব পাৰোঁ শাওণ মাহৰ, যাৰ পৰা আমি সুফল লাভ কৰিব পাৰোঁ যদিও মলমাহ হয়। অসমীয়া পঞ্জিকা অনুসাৰে শাওণ মাহৰ সোমবাৰকেইটা হ'ল 7 শাওণ 24 জুলাই 2023 চন, 14 শাওণ 31 জুলাই 2023 চন, 21 শাওণ 7 আগষ্ট 2023 চন আৰু 28 শাওণ 14 আগষ্ট 2023 চন। এই চাৰিটা সোমবাৰ হ'ব। এই চাৰিটা সোমবাৰত আমি শিৱৰ পূজা অৰ্চনা কৰিব পাৰিম। এতিয়া চাওঁহক এই মলমাহৰ শুভ ফল আমি আমাৰ জীৱনত কেনেদৰে কাৰ্যকৰী কৰি তুলিব পাৰোঁ। মলমাহত এই 9টা কামেৰে আপোনাৰ জীৱনৰ ধাৰাই সলনি কৰি দিব পাৰে। প্ৰথমতে ব্যৱসায়ত যদি কোনো সমস্যা আছে তাৰ সমাধান, ধন ধনৰ যদি নাটনি আছে তাৰ প্ৰাপ্তি, কোৰ্ট কাছাৰীৰ সমস্যাৰ সমাধান যে আছে সেই সকলোখিনি আপুনি সম্পূৰ্ণভাৱে নিৰ্মূল কৰিব পাৰিব। সন্তান সুখ প্ৰাপ্তি হ'ব পাৰে আৰু ৰোগৰ পৰাও আপুনি মুক্তি লাভ কৰিব পাৰে। প্ৰথমতে মলমাহত মাটিমাহৰ দালি বা সকলো মাটিমাহৰে বনোৱা খাদ্য বৰ্জন কৰক। সাত্বিক আহাৰে জীৱন যাপন কৰাটো উচিত আৰু তামসিক দ্ৰব্যৰ ব্যৱহাৰ বৰ্জন কৰক, যেনে মাছ মাংস কণী ইত্যাদি সকলো তামসিক খাদ্য আপোনালোকে বৰ্জন কৰি এই মলমাহৰ সুফল লাভ কৰিব পাৰে। দ্বিতীয়তে তুলসীৰ তলত ঘি চাকি জ্বলাওক আৰু ওম নমো ভগৱতে বাসুদেৱাই নম মন্ত্ৰটো উচ্চাৰণ কৰক, ব্যৱসায়ত বৃদ্ধি লাভ পাব, সুফল লাভ পাব। তৃতীয়তে আহত গছৰ গুৰিত গাখীৰ বা পানী ঢালিলে আৰু এটা ঘি চাকি যদি দিব পাৰে তেনেহ'লে শ্ৰী বিষ্ণুৰ কৃপাধন্য লাভ কৰিব, কাৰণ আহত গছত শ্ৰী বিষ্ণুৱে বাস কৰে। আৰু মলমাহত পবিত্ৰ নদীত স্নান, তীৰ্থযাত্ৰা আদি কৰিব পাৰিলে অতি শুভ মনা হয়। মলমাহত সাধ্য অনুসাৰে দান কৰক। দান কৰিলে অত্যন্ত পুণ্যৰ ফল লাভ কৰিব পাৰিব আৰু ধৰ্মীয় কিতাপ যেনে গীতাপাঠ আদি কৰি পুণ্যৰ ফল লাভ কৰিব পাৰে। এক আচৰিত এই মলমাহ। বন্ধুসকল, সাধ্য অনুসাৰে যিখিনি পাৰে কৰক আৰু জীৱনৰ সকলো কষ্টৰ যিখিনি সমস্যা সকলোখিনি অন্ত পেলাওক। ওম নমো ভগৱতে বাসুদেৱাই। ধন্যবাদ।